বিষয়ে পঢ়িম তাৰ ৰিয়েকশ্যন অলৰেডি আমি যিটো মানে নন এৰমেটিক বিলাকৰ বিষয়ে পঢ়িছো বা আমি এলকেল হেলাইটৰ বিষয়ে পঢ়িছো আমি আৰু ইয়াত কি কি কাৰণ বৰ্ণ কি কি হয় আৰু সেই বিষয়ে আমি চাওঁ আহ ত' প্ৰথম কাৰণ হল যে চাম ইয়াত প্ৰথমতে যে ক'লে যে হেল এৰিন এল এৰিন বুলি কোৱাৰ লগে লগে তারপরে এটা হ্যালোজেন তো ক্লোরিন হওয়ার পরে ক্লোরিন হওয়ার পরে ব্রোমিন হওয়ার পরে আয়োডিন হওয়ার পরে তো বেসিক্যালি আমি এট ক্লোরিন ইউজ করি হুম তো জেট ক্লোরিন ইউজ করি তো ইয়াত মানে কি হয় ইয়াত যেহেতু সাবস্টিটিউশন মানে কি হয় ওএইচ নেগেটিভ নাও তো ইয়াক সাবস্টিটিউট করিব কারণে এটু ই ই এক কোয়পলাই বা ইয়াক এন সাবস্টিটিউট করিব কারণে ইয়াত মানে কি হবে অলমান ডিফিকাল্ট হয় আৰু ডিফিকাল্টিজটোৰ মেইন কাৰণবিলাক কি কি হ'ব পাৰেনো ত' সেইবোৰে আমি ডিচকাছ কৰিম ত' প্ৰথম কাৰণ হ'ল যে ছ এই ৰিয়েকশ্যনটো ইমান ইজিলি নহয় মানে কিন্তু এলকেল হেল্ল্ৰত মানে কি হয় ইয়াক ইজিলি কৰিব পৰা গৈছিল কিন্তু এইবাৰ নিকিলো চাবচিন ৰিয়েকশ্যনটো আমাৰ ইজি ইজিলি কৰিব পৰা গৈছিল কিন্তু ইয়াৰ ক্ষেত্ৰত মানে ৰিয়েকশ্যন অফ হেল এৰিনৰ কাৰণে অলপমান ডেফিকাল্টিছ আছে ঠিক আছে ত' ইয়াৰ পৰা লেচ ৰিয়েক্টিভ লেচ ৰিয়েক্টিভ বুলি কৈছে মানে ৰেজনেঞ্চ ইফেক্ট এতিয়া প্ৰথমতে চাওঁ আহা চেল বুলি কোৱা লগে লগে চেলোজিনত কি থাকে লন পেয়াৰ ইলেক্ট্ৰন থাকে ত' লণ্ড পেয়াৰ ইলেক্ট্ৰন মানে কি হব যেতিয়া সিয়াত চোৱা ইয়াৰ ইলেক্ট্ৰন বিলাক কি হ'ব প্ৰথমতে চোৱা সি ক্লোরন তো যদি লগ লাগি আছে সেই কার্বনটা ইলেকট্রনটা দিব তো ইয়াত মানে কি ইমিডিয়েটলি মানে পাই ইলেকট্রন বেনজিনের পাই ইলেকট্রন মানে বেঞ্জিন ইলেকট্রন ডিস আছে ন তো পাই ইলেকট্রনটা হে যেটু অর্থো কার্বন হি গুছি যাব ঠিক আছে তো ইয়াত গুছি গল তো ইয়াত মানে কি হবো ইলেকট্রন ইয়াত লগে মানে কি হয়ে গেল ডাবল বন ক্যারেক্টার হিসেবে ক্লোরিন কার্বন ক্লৰিন ডাবল গ্ৰন কেৰেক্টাৰ হিচাপে শ্ব' কৰিছে ঠিক আছে আৰু ইয়াৰ যিটো নিগেটিভ চাৰ্জটো ইয়াত যাব চেগেটিভ চাৰ্জটো মানে কি আকৌ গৈ পেলাই সি অৰ্থৰ পৰা আকৌ কলে গ'ল পেৰালৈ গ'ল আকৌ সি পেৰাৰ পৰা আকৌ ক'লৈ গ'ল অৰ্থ লৈ গ'ল ত' এইটো হিচাপত সি ৰেজিডেণ্টিং ষ্ট্ৰাকচাৰ দিব মানে ত' সেয়াত পচিবল ৰেজিডেণ্টিং ষ্ট্ৰাকচাৰবোৰ এইকেইটা হ'ল মানে ত' ইয়াৰ পৰা আমি গম পালো যে মানে ইয়াত যোৱা পাই ইলেক্ট্ৰনৰ যিটো কনজিউশ্যন হৈ আছে মানে কনজুকশ্যন হোৱাৰ কাৰণে ত' ইয়াত আমি গম পালো যে সেই নিগেটিভ চাৰ্জটো ক'ত ক'ত থাকে ইয়াত মনত ৰাখিব যে এটা অৰ্থত আছে কাৰ্বন ক্লৰিন বনটো মানে কি হয় পাৰ্চেল ডাবল বন কেৰেক্টাৰ হিচাপে দেখা দিয়ে মানে আৰু ইয়াৰ ফলত মানে কি হব চোৱা কাৰ্বন এইটো সেইকাৰণে আমি কি হ'ব ইয়াক বনটো মানে কি হ'ব ব্ৰেক কৰিব ইমান ইজি নহব

আমি চাওঁ অষ্ট্ৰাকচাৰ ভালৰ পৰা মানে চোৱা এইটো হল হেলো এদিন আৰু এইটো হ'ল কি এলকাল হেলাইট এলাইটৰ কাৰ্বনৰ লাগি আছে সেই কাৰ্বনটো আচলতে কি হয় আৰু ইয়াৰ ক্ষেত্ৰত মানে কি হ'ব যিটো কাৰ্বন লাগি আছে সেই কাৰ্বনটো কি হয় এছ পি হাইব্ৰিডাইজ কাৰ্বন এতিয়া চোৱা যদি আমি চাওঁ পি কেইটা আছে দুটা আছে এছ কেইটা আছে এটা আছে ইয়াত পি কেইটা আছে তিনিটা আছে এছ কেইটা এটা আছে যদি এছ এটা আছে মানে পি দুটা আছে আৰু এছ এটা আছে মানে পি তিনিটা আছে মানে এছ কেইটাৰ ক'ত বেছি হ'ল কম্পারেটিভলি এস ক্যারেক্টার ইয়াত বেশি আছে হুম তো এস ক্যারেক্টার যিমানে বেশি থাকে তো হি ডাইরেক্টলি পার্সেন্টেজ অফ এস ক্যারেক্টার ইজ ডাইরেক্টলি প্রপোর্শনাল টু ইলেকট্রোনেগেটিভিটি তো ইলেকট্রোনেগেটিভিটি ঠিক আছে তো ইলেকট্রোনেগেটিভিটি আর এই কার্বনটার বেশি এখানে হি এই হ্যালোজেন বন্ডটো মানে হি যাব নিদিব দিব ই টাইটলি হোল্ড করব হে কারণ টাইটলি হোল্ড করলে মানে হি লেস রিঅ্যাকটিভ হবো আৰু এটা কথা হ'ল যে চিন্তি চাব পাৰো যে ইয়াৰ যিটো বন লেন্থ মানে কাৰ্বন হেল বন লেন্থ হা ইয়াৰ ক্ষেত্ৰত মানে হেলৰ ক্ষেত্ৰত ওৱান ছিক্সটি নাইন পিকোমিটাৰ হৈ অফ ফাইল কীটাৰ্ণ ফেনাইল কেইটাৰ কি হয় চাবজ মানে তুমি যেনিবা এইটো এটা হেল্ল' এদিন লৰা এইটো যেনিবা গুচি গলো নে ফাৰ্ষ্ট ষ্টেপত ফাৰ্ষ্ট ষ্টেপত গুচি যোৱাৰ লগে লগে কি হ'ব কি ফৰ্ম হব লাগিছিল আচলতে তো এইটো বেঞ্জিন রিং আর পজিটিভ চার্জ তো এইটুকু আমি কি কর ফিনাল কিটন তো ফিনাল কিটন ফর্ম হবো জানো কারণ ফিনাল কিটাল ইয়ার পসিবিলিটি না থাকে মানে তো ইয়াত মানে পসিবিলিটি না থাকে কোয়ার লাগে মানে কি কেটিয়াও যে আগতে আমি কি পাইছিল এসএন আর রিঅ্যাকশন প্রথমতে হ্যালোজেন টু গুছি যায় তার পিছত কার্বোক্যাটায়ন ফর্ম হয় তো ইয়াত পসিবিলিটি কেটিয়া হয় না হয় পসিবিলিটি কেটিয়া নহয় মানে কি হয় ইয়ার কেটিয়াও এসএন ওয়ান রিঅ্যাকশন পসিবল নহয় মানে কোড নহয় হ্যালো এরিনের ক্ষেত্রে ঠিক আছে তো ইন কেস অফ হ্যালো এরিন দা ফিনাল কেটন পচিবল ৰিপালচন বুলি কোৱাৰ লগে লগে যেনিবা মই কৈছো এইটো অলৰেডি তুমি যদি মানে আৰু এটা যদি মানে ইয়াৰ লগত ইউ এটা কি হয় ইলেক্ট্ৰন ৰিচলেক্ট্ৰন ৰিচলেক্ট্ৰন ৰিচে মাজত মানে কি হয় সদায় যেতিয়া আহিব ৰিপালচন এটা থাকে সেইকাৰণে ৰিপালচন থকাৰ কাৰণে মানে সিহঁতৰ লেচ ৰিয়েক্টিভ হয় ত' এই চাৰিটা কাৰণ মনত ৰাখিবা কিয় কাৰণে নিক্ল'ফ্লিক ৰিয়েকশ্যন হেলৰ এৰিন বিলাকে হেলৰ এৰিন বিলাকে বা সিহঁতৰ অকণমান ডিফিকাল্ট হয় সেইটো কাৰণবিলাক এই চাৰিটা কাৰণ তুমি মাৰ্ক পাবা ত' এইখিনি চাৰিটা কাৰণ হ'ল এতিয়া আমি চাওঁ হা নেক্সট পঢ়োঁ নেক্সট টপিকটো হ'ল তোমাৰ ৰিপ্লেচমেণ্ট বাই হাইড্ৰক্সিল গ্ৰুপ চ' ইয়াত ৰিপ্লেচমেণ্ট বাই হাইড্ৰচিল গ্ৰুপ মানে হেল' এৰিনবিলাকৰ ৰিপ্লেচ হাইড্ৰক্সিল গ্ৰুপেনো কেনেকৈ ৰিয়েকশ্যন কৰিব পাৰোঁ যিহেতু আমি ডিফিকাল্টিজবিলাকে পঢ়িলোঁ তো তেতিয়াহ'লে আমি যদি ৰিয়েকশ্যন কৰিবই লাগে বা ক্লৰিন গ্ৰুপটো ছাবচিডিউট কৰিব লাগে বা ৰিপ্লেছ কৰিব লাগে আমি কেনে হেনো কৰিব পাৰিম চ' প্ৰথম চাওঁ এটা হ'ল ৰিপ্লেচমেণ্ট বাই হাইড্ৰক্সিল গ্ৰুপ ত' ইয়াত ৰিপ্লেচমেণ্ট বা হাইড্ৰ'চিল গ্ৰুপ বুলি কোৱাৰ লগে লগে মানে চোৱা তো ইয়াত ফাৰ্ষ্ট আমি ক্ল'ৰবেঞ্জিনটো লৈছোঁ ঠিক আছে ক্ল'বেঞ্জিনটো আৰু ইয়াতে ছৈডিয়াম হাইড্ৰক্সাইড ইয়াত ছৈডিয়াম হাইড্ৰক্সাইড প্ৰায় কি হ'ব অৱেচ নিগেটিভ থাকিব এইটো নিক্লে ফাইল সি হাইড্ৰক্সিলিক গ্ৰুপ সি কি কৰিব ইয়াক ৰিপ্লেছ কৰিব তাৰ ৰিপ্লেছ কেনেকৈ কৰিব ইয়াত আমি প্ৰথমতে ছৈডিয়াম হাইড্ৰক্সাইড পৰা ৱেচ নিগেটিভ আহিব তো ই কি হ'ব টেম্পেৰেচাৰ আমি দিবলৈ হাই টেম্পেৰেচাৰ প্ৰায় ছিক্স টুৱেণ্টি থ্ৰী কেলভিন আৰু থ্ৰী হাণ্ড্ৰেড এ টি এম মানে হাই প্ৰেছাৰ লাগিব তেতিয়াহ'লে মানে কি হ'ব সি ৰিপ্লেচ কৰিব যদি মানে ইয়াতে ক্লৰিবিন লগত যদি ইলেক্ট্ৰন উইড্ৰয়িং গ্ৰুপ থাকে মানে ইলেক্ট্ৰনিকত থাকিব অৰ্থ বা পেৰা পয়চন এইটো হ'ল তুমি কি পয়োজন পেৰা পইচন এইটো কি হ'ল অৰ্থ পয়চন বা অৰ্থ পেৰা থাকিব তো অৰ্থ আৰু পেৰা পইচন যদি থাকে তেতিয়াহ'লে মানে কি হ'ব সিহঁতে মানে ইয়াতে আগতে আমি প্ৰেছাৰ দিছিলোঁ থ্ৰী হাণ্ড্ৰেড এ টি এম এতিয়া প্ৰেছাৰটোৰ কাৰণে আৰু টেম্পেচাৰটো অলপ কমাই দিলেও ৰিয়েকশ্যন কৰিব পাৰে ত' আৰু ইয়াত কণ্ডিশ্যনটো মানে এটা থাকিব আগৰ কণ্ডিশ্যনটো আমি এচিডিক কণ্ডিশ্যন দিছিলোঁ ইয়াতো আমাৰ এচিডিক কণ্ডিশ্যন থাকিব ছ' ইয়াত দুটা জুত নাই অৰ্থ মানে কি ইলেক্ট্ৰনিক উইড্ৰন গ্ৰুপ যদি থাকে তেতিয়াহ'লে টেম্পেৰেচাৰটো আৰু অকণ কম লাগে

ঠিক যে মানে আগতে অর্থ বা পেড়াত দিছিল বা অর্থ পেড়াত দিছিল এটা অর্থ দুটা অর্থ পজিশনতে আমি নাইট্রো গ্রুপ দিছো আর তিনটা মানে তিনটা গ্রুপে অর্থ ব্লক করে ৰাখি দিছো মানে তিনটা ইলেক্ট্ৰন উইড্ৰিং গ্রুপ আছে মানে হম এটা কি হবো এটা জাস্ট করলেই মানে বা ওয়াটার দিলে সি ওয়েসে ইয়াক সিএলক

ৰিয়েকশ্যনটো নহ'ব মানে সেইকাৰণে ইয়াত কৈছে যে ন' ইফেক্ট অনিটি অফ হেল এৰিন ইজ অবজাৰ্ভ ইন দাঞ্চ অলে ইয়াত থকা থাকিলে ইয়াত যদি থাকাহে ইনষ্টেড অফ ইয়াৰ বা ইয়াৰ পৰা যদি ইয়াত থাকিলে মেটা পজিচন থাকিলে মানে যদি এনেকুৱা হোৱা হেতেন মানে ক্লৰবিন যোনটো বা নাইট্ৰ গ্ৰুপটো যদি এনেকুৱা হোৱা হেতেন বা এনেকুৱা হোৱা হেতেন তেতিয়াহ'লে সি ৰিয়েকশ্যনটো নিদিলেহেতেন মানে উম বা ন এফেক্ট হলে তিনিমান ইয়াত এইবিলাক কিয় কাৰণে হয় ইয়াৰ আমি কাৰণবোৰ বুজিব পাৰিম যদি ইয়াৰ মেকানিজিমটো আমি বুজি পাওঁ তে চাও হা তেতিয়াহ'লে ইয়াৰ তিনি তাৰ মানে মেকানিজিমটো কেনেকুৱা হব পাৰে ন চাও হা প্ৰথমতে চাও হা

ইমিডিয়েটলি মানে এই কাৰ্বনটো সি এটেক কৰিব ঠিক তেনেদৰে মানে কিন্তু সেই এটেক কৰাৰ লগে লগে মানে ইয়াৰ যিটো ইলেক্ট্ৰন থাকিব ইয়াৰ পাই ইলেক্ট্ৰনটো সি ইমিডিয়েটলি কোনলৈ চিভ কৰিব অৰ্থলৈ চিভ কৰিব ঠিক তেনেদৰে মানে ইয়াতো ইয়াত এটেক কৰিছে আৰু লগ অলপ মানে ইয়াৰ এইচাইডে চিভ্ট কৰিছে তো চিভ কৰাৰ লগে লগে সেই প্ৰথম ষ্টেপ দুয়োটাৰে মানে কি হ'ব দুয়োটাত বুলি নহয় সকলোতে মানে প্ৰথম ষ্টেপটো শ্ল' ষ্টেপ হ'ব মানে আৰু শ্ল' হোৱাৰ লগে লগে মানে চোৱা ইয়াত প্ৰথমতে এটেক কৰাৰ লগে লগে এইটো এইট হিচাপত মানে এটা ফৰ্ম হ'ব আৰু সি কি হ'ব সি ৰেজোৰেঞ্চত সি সি ৰেজোডেঞ্চত পাৰ্টিচিপেট কৰিব তো ৰেজোৰেঞ্চ পাৰ্টিচিপেট কৰাৰ লগে লগে সি ষ্টেবল হ'ব তো ষ্টেবল হোৱাৰ লগে লগে চোৱা ই প্ৰথমতে অৰ্থত দিলে আকৌ আহি ক'ত গ'লে পেৰাত দিলে আকৌ সি গৈ পেলাই অৰ্থত গুচি যাব ছ' এই অৰ্থ পেৰাত যি গুৰাই আছে নহয় ছ' ইয়াত নিগেটিভ ইয়াত নাইট্ৰজন আছে পজিটিভ চাৰ্জ আৰু ইয়াত আছে নিগেটিভ চাৰ্জ তো ইয়াত অলপ হ'লেও ষ্টেবল হ'ব মানে ঠিক তেনেদৰে মানে ইয়াৰ পৰা যেতিয়া গ'লে ইলেক্ট্ৰনটো ইয়াত গুচি গ'ল নিগেটিভ চাৰ্জ আছে আৰু ইয়াৰ নাইট্ৰজেন পজিটিভ চাৰ্জ অলপ হ'লেও মানে কি হয় সি ষ্টেবল হৈ আছে তো ইত গৈ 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 সেই ৰেজনেটিং ষ্ট্ৰাকচাৰটো অভাৰঅল আমি এইটো হিচাপে লিখিব পাৰোঁ তাৰমানে সেই গোটেইবোৰত নিগেটিভ চাৰ্জটো আছে আৰু ইয়াত পজিটিভ চাৰ্জ অলপ হ'লেও মানে ষ্টেবিলিটিটো থাকে ত' ইয়াত মানে কি হ'ব সি নেক্সট ষ্টেপ যিটো আছে মানে ফাৰ্ষ্ট ষ্টেপ হ'ব সি ক্লৰিনটো ইয়াৰ পৰা গুচি যাব বা ক্লৰিনটো যিটো মানে আছে নহয় ইয়াৰ পৰা গুচি যাব ত' আল্টিমেটলি সেইটা সি মানে ইয়াত চোৱা এইটো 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 এটা প্ৰডাক্ট আৰু এইটো এটা প্ৰডাক্ট এটা ফৰ্ম কৰিলে মানে ৱেছে আল্টিমেটলি চেলক ৰিপ্লেছ কৰি দিলে তো এই যদিও মেকানিজিম যদি ড্ৰ কৰিছোঁ ৰিয়েকশ্যনটো মানে কি হয় বহুতে শ্ল' হয় ফাৰ্ষ্ট এইটো ছেকেণ্ড ষ্টেপটোৱে ষ্টেপ মানে প্ৰথম ষ্টেপটো হ'ব কাৰণে কাৰণ ইয়াত বহুতখিনি ৰেজনটিক ষ্ট্ৰাকচাৰ ড্ৰ হয় মানে তো ইয়াত ইমান ইজিলি ইয়াত প্ৰডাক্টটো ফৰ্ম নহ'ব মানে বা ইয়াৰ ৰিয়েক্টিভিটি ইমান ভালো নহয় কিন্তু তথাপিও মানে ইয়াত

অৰ্থপেৰা অৰ্থপেৰা কিন্তু নাইট্ৰুপটো ক'ত আছে মেথাতে আছে কিন্তু ইয়াত মানে কেতিয়াও আগতে কেনেকুৱা আছিল মানে আগতে অৰ্থত থাকোতে নিগেটিভ চাৰ্জটো ইয়াত আছিল হয় না ত' নিগেটিভ চাৰ্জ ইয়াত থাকে তেতিয়া হলে ষ্টেবল হৈ যায় কিন্তু ইয়াত কেতিয়াও মানে এই পজিশ্যনটোত মানে কেতিয়াও নিগেটিভ চাৰ্জটো অহা নাই মানে মেটা পজিশ্যন নিগেটিভ চাৰ্জ নহাৰ কাৰণে মানে কি হয় এই ষ্ট্ৰাকচাৰটো বহুতে আনষ্টেবল হয় ত' আনষ্টেবল হ'লে যে ৰেজনেটিক ষ্ট্ৰাকচাৰ ইটছে আনষ্টেবল হৈ আছে তেতিয়াহ'লে সি ইয়াত তোমাৰ সেইকাৰণে মানে কি হ'ব ইয়াত মেটা পজিশ্যন দট ইফেক্ট ৰিক্টিভিটি তাৰমানে কি হয় আগতে আমি গম পাইছিলোঁ যে অৰ্থ পইচনত থকাৰ লগে লগে মানে তোমাৰ অৰ্থ বা পেৰা পইচন থাকিলে ৰিয়েক্টিভিটিটো বাঢ়ি যায় মানে কিন্তু যদি নাইট্ৰ মেটা পিচন থাকে ইয়াৰ দাজনট ইফেক্ট ত' ইয়াত যদিও ছাবচন হৈছে মানে ইয়াৰ ৰেট অফ দ্য ৰিয়েকশ্যনটো যদি চাবচেশ্যন লাষ্টত হৈ গৈছে ন তহঁত সেইকাৰণে ইয়াত ইফেক্টটো নাথাকে মানে দাছ নট ইফেক্ট দ্য ৰেট অফ দ্য ৰিয়েকশ্যনছ যেনেকুৱা তেনেকৈ থাকিব মানে কিন্তু নাইট্ৰ গ্ৰুপ যদি অৰ্থ বা পেৰাত থাকে তেতিয়াহ'লে ইয়াত যিহেতু ষ্টেবিলিটিৰ কাৰণে ৰেজেণ্টিং ষ্টেবিলিটিৰ কাৰণে মানে সিহঁতৰ ৰেটটো ইনক্ৰিজ হৈ যায় ত' এইখিনি কথাটো মনত ৰাখিবা চ' ইয়াত ইয়াৰ আনচাৰখিনি ভালকৈ লিখিব হ'লে তাৰ দিয়া আছে ত' এইখিনিতে দিয়া আছে তোমালোকে পঢ়িলেণ্ড ন' ইফেক্ট অনিটি অবজাৰ্ভ বাইজেঞ্চ অফ এন গ্ৰুপ এট মেটা পজিচন ঠিক আছে মেটাৰ পজিশ্যনত থাকিলে এন গ্ৰুপ এফেক্ট মানে দাজ নট এফেক্ট অন ৰিয়েক্টিভিটি একেই থাকিব আৰু মানে কিন্তু নে অৰ্থোৱা পেটাৰ পজিশ্যনত মানে ৰিয়েক্টিভিটিটো বেছি হৈ যায় হ'ব ত' নেক্সট ক্লাছত আমি আকৌ লগ পাম তেতিয়ালৈ পাই বাই হেভ এ নাই